हेलो एवरीवन एंड वेलकम और वेलकम बैक टू माय चैनल। सो आज ब्लॉग कारण मैं कहूँ जो नेक्स्ट ब्लॉग तो इंटरेस्टिंग हम क्या बेलेग हम सो आजी 24 सेप्टेम्बर और आजिपर मैं बेलेग नतुन जर्नी बुली कब कले भूल नहब मैं नतुन जर्नी बुलिये कम नतुन जर्नी स्टार्ट करिम মানে আমার কোর্সটোরে মানে এটো এটা পার্ট হয় ব্লক প্লেসমেন্ট যেটো কয় হেতু আর আমি আমার ব্লক প্লেসমেন্ট আমি এটা বেলেগ জায়গা স্টার্ট করিম কোড করিম কি কোড থাকিম কি হবো কিমান দিনৰ গানে মই লাহে লাহে সব কৈ যাম এতিয়া আমি গুটেই বস্তু পেকিং কৰিছো আমি যেহেতুকে গুৱাহাটীত থাকো গুৱাহাটীত নহব বস্তুটো জায়গাটো আমাৰ বেলেগত হবো গতিকে আমি ইয়াৰ পৰা শিফট কৰিম আছিলে কিন্তু আমি পুৱাই যোৱা কথা আছিলে ইয়াৰ পৰা দুই ঘণ্টামান লাগিব যাওঁতে তো আমি পুৰা ৰেডি হৈ আছো এতিয়া যাব লাগে মই তলৰ মানে এটা পৰিৱেশটো দেখাই দিছো আমাৰ তলত বস্তুবোৰ লৈ যোৱা হৈছে ইতিমধ্যে যে এইখন আমাৰ গুটি বস্তু উঠোৱা হৈছে আমি এটা ৰখি আছো আমাৰ বাকি লগৰ কেটা আহিব বুলি তো হিহত আহি পালে আমি ইয়াৰ পৰা যামগে তো আমি কোত যাওঁ কি কৰিম এটো মই এটা সম্পূৰ্ণ ভিডিঅ' মই যিমান দিন পাৰো দেখাম অকণমান দীঘলীয়া সময়ৰ কাৰণে যাম বুলি ভাবিছোঁ গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব আজি ডে ওৱান হয় ডে ওৱান বুলি কনচিডাৰ কৰিম আজি দিনটো গতিকে চাই থাকিব ভিডিঅ' বহুত ইণ্টাৰেষ্টিং হ'ব হয়নে নাই চামিম আজি গৈ নাপাম চাগে আৰু অৱস্থা চা আমাৰ মেডাম বহুত বিজি মোৰ বহুত ভাল লাগিছে জেগাটো নাহি আৰু বহুত ধুনীয়া আছে চাৰিওফালে গ্ৰিনাৰী সব প্ৰুফটো এতিয়ালৈকে আমি গৈ পোৱা নাই পালো আৰু আৰু অলপমান বাকী আছে তোমাক কেনেকুৱা লাগিছে এ বঢ়িয়া বঢ়িয়া চালে একদম মোৰ ঘৰত তেনেকৈ মোৰ গাঁও আছে অ আচ্ছা তো আমি এই জেগাটো আছে thousand years later ohi kajoli jopa dosokur pata আজির কারণে এক মাহর কারণে আমার এতে ঘর উফ
ফাইনেলি আমি জায়গাটোত আহি পালোঁ। একচুৱেলি আমি আহিছোঁ নগৰ বেৰাত আৰু আমি ইয়াতে ব্লক প্লেচমেণ্ট কৰিম আৰু ইয়াতে আমি এক মাহৰ কাৰণে ব্লক প্লেচমেণ্ট কৰিম আৰু এইটো আমাৰ হোষ্টেলটো হয়। নগৰ বেৰা এটা হোষ্টেলতে আছোঁ, বাকীখিনি মই লাহে লাহে কৈ যাম। এতিয়া জাষ্ট আহি মেলি আমি হোষ্টেলৰ গোটেই বস্তুটো ঠিক কৰিলোঁ, নিজৰ ৰুমটো ঠিক কৰিলোঁ আৰু আপোনালোকক আমাৰ ৰুমটো দেখাই আছোঁ। আমি তিনিজনী ছোৱালী 05 এণ্ট্ৰেঞ্চ এইটো চেমিন ইয়ে হে পাওলাই সিহঁতৰ ৰুম বেলেগত আছে, আমাৰ ৰুমটো হৈছে এইটো তিনিজনী। এইখন হৈছে মোৰ বেড আমাৰ এইবোৰ, তাৰপিছত এইটো হৈছে আৰু এজনীৰ বেড, এইটো আৰু এজনীৰ বেড, আমি তিনিটা থাকিম। ৰুমটো ইমান ডাঙৰ নহয় বাট ধুনীয়া। একচুৱেলি এখন ফেন থকা কাৰণে আমি এনেকৈ বেডবোৰ এনেকৈ লৈছোঁ, নহ'লে কিন্তু ভাল লাগিছে ৰুমটো। আৰু মই এবাৰ দেখাই দিছোঁ হোষ্টেলটো কেনেকুৱা লাগে, দেখাবানে? দেখাই আছোঁ। এইটো হৈছে ৰুম নাম্বাৰ 1 আৰু আমাৰ থাকিব টিম লিডাৰ, হাই কৈ দিয়া। আৰু এইফালে থাকিব আমাৰ হৃদয়, এইটো ইহঁতৰ ৰুম। ইহঁতৰ ৰুমটো সবতকৈ ধুনীয়া একচুৱেলি। হা ব্লগ, অঁ বাই বাই, গুড নাইট। কি কৰিছা তুমি? এয়া পানী অলপ বনাই আছো। ওয়া কামত লাগি গলা? আমাৰ কিটচেন, এইটো নকিয়াতে বনাই ন? গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই চেনেল। চ' একচুৱেলি চ' কালি একচুৱেলি মই ব্লগটো শেষ কৰিব পৰা নাছিলোঁ, কাৰণ ৰাতি মানে ইমান ভাগৰ লাগিছিলে। আহি পেলাই বস্তু তস্তু মিলাইছোঁ, চব চফা চিকুণ কৰিছোঁ, তাৰপিছত মই বহুত সোনকালে ভাত চাত খাই শুই গ'লোঁ। আৰু ৰাতি মই গোটেইটোও দেখাব পৰা নাছিলোঁ, কাৰণ এনেকৈ ল'ৰাবোৰৰ ৰুমতো যাবলৈ ভাল নালাগে পটককৈ, কাৰণ সেইটো ছেকশ্যনত আমি ৰাতি হ'লে নেযাওঁ, ল'ৰাকেইটা থাকে। চ' আমি এইখিনিতে থাকোঁ, চ' সেইকাৰণে মই ভালকৈ দেখাব পৰা নাছিলোঁ। আজি মই এইটো ভিডিঅ' অকল ভিডিঅ'টো এণ্ড কৰিবলৈ বনাইছোঁ, নেক্সট ভিডিঅ'টো আপোনালোকে চাই থাকক। ডে 2 যিটো আজিৰ পৰা ষ্টাৰ্ট হ'ব, আৰু ডে 2 মই উঠিছোঁ 7:00, একচুৱেলি আমাৰ উঠা টাৰ্গেট হৈছে 6:00। অঁ গাধুলি বাকীখিনি চাবলৈ প্লিজ ভিডিঅ'টো চাই থাকিব। মইতো যিমান দিন পাৰোঁ, মইতো ভিডিঅ' যিমান দিন পাৰোঁ মই এনেকৈ লৈ যাম, ডে 2 ডে 3 যদি পাৰোঁ ৰেগুলাৰ ব্লগ টাইপ। চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব। আজি মই ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ, কাৰণ এতিয়া আমি যাব লাগিব বেলেগ জেগাত, আমাৰ নতুন কাম, আৰু সেইটো মই দেখাই থাকিম।